বিধিৰ বিধান এতিয়া কৰ্মফল ভুগিছে বিষয়া কৰ্মফলৰ কথা কলে হিহতে কৈ এপিএসসি জি সকলে বক্ৰপথৰে চাকৰি লৈছিল তেওঁলোকক নিলম্বন কৰাৰ কথাটো আমি কৈছো বিপ্লৱ শর্মা আয়োগৰ প্ৰতিবেদনৰ আধাৰত 2013 বৰ্ষৰ 21 গৰাকী বিষয়াক নিলম্বন কৰা হৈছে ইয়াৰ পূৰ্বে গ্ৰেপ্তাৰ কথা বাৰু বাদে দিছো এই 21 গৰাকী নিলম্বিত বিষয়ৰ মাজত দুগৰাকী বিশেষ বিষয়াও আছে এগৰাকী নন্দিনী কাকতি আনেগৰাকী ঐশ্বৰ্য জীৱন বৰুৱা ক্ষমতাৰ ৰাগীত মতলীয়া হৈ তেওঁলোকে কি কি যে কৰা নাছে প্ৰথমে নন্দিনী কাকতিৰ কথাই কওঁ আমি নন্দিনী কাকতিও এতিয়া কৰ্মফল ভুগিছে কাৰণ সময় ঘূৰি আহে সময়ে সকলোকে কোবাই যায় সময় সকলোৰে বাবে আহে যিগৰাকী নন্দিনী কাকতিয়ে এটা সময়ত প্ৰতিপত্তি প্ৰদৰ্শন কৰিছে যিগৰাকী নন্দিনী কাকতিয়ে নিজকে লেডি সিংঘম হিচাপে জহাই ভাল পাইছিল যিগৰাকী নন্দিনী কাকতিয়ে ড্ৰাগছ পেডলৰ পিছে পিছে দৌৰিছিল আৰু স্বাভাৱিকতেই এনে বহুকেইটা কাম তেওঁ কৰিছে কিন্তু তাৰ বিপৰীতে এইগৰাকী নন্দিনী কাকতিয়ে মানুহৰ সন্মুখত অলপ বেছি দেখুৱাইছিল সেই অভিযোগো আছে এওঁ বক্ৰপথেৰে চাকৰি লৈছিল আৰু নিজকে ধোৱা তুলসীৰ পাত সজাবলৈ চেষ্টা কৰিছিল সংগীতা দত্তৰ কথা আপোনালোকৰ মনত আছে সংগীতা দত্ত আৰু ৱালিও শিশু নিৰ্যাতনৰ গোচৰত যিসকলক গ্ৰেপ্তাৰ কৰা হৈছিল সেইগৰাকী সংগীতা দত্তক এইগৰাকী নন্দিনী কাকতি প্ৰতিপত্তিৰ ৰাগীত মতলীয়া হয় অন কেমেৰা অতি বেয়া ব্যৱহাৰ কৰিছিল অপদস্থ কৰা হৈছিল সংগীতা দত্ত তাতেই সকলো শেষ হোৱা নাছিল নন্দিনী কাকতিয়ে স্বাভাৱিকতেই বৰ ডাঙৰ ডাঙৰ কথা কৈছিল বৰ ডাঙৰ ডাঙৰ কাম কৰা বুলি তেওঁ মানুহৰ আগত দেখুৱাইছিল আৰু এক প্ৰকাৰ তেওঁই যেন আইন ৰক্ষা কৰি আছে অকলে তেনেধৰণৰ এটা দিশ বুজাবলৈ চেষ্টা কৰিছিল এইখিনি বাৰু ঠিকেই আছিল নিজৰ প্ৰতিপত্তি নিজৰ দাম্ভিকতা বিভিন্ন সময়ত অহংকাৰ সেইবোৰ দেখুৱাটো অন্য কথা কিন্তু তেওঁ যদি নিজেই বক্ৰপথেৰে চাকৰি লয় কাৰোবাৰ সৈতে মিত্ৰিয়ালি কৰি চাকৰি লয় হয়তো কাৰোবাক টকা দি চাকৰি লয় তাতকৈ দুৰ্ভাগ্যজনক কি হ'ব পাৰে নন্দিনী কাকতীয়া যিগৰাকীয়ে এতিয়া কৰ্মফল ভোগা বুলিও বিভিন্নজনে উল্লেখ কৰিছে কেৱল নন্দিনী কাকতীয়ে নহয় আন এগৰাকী APSC ঐশ্বৰ্য জীৱন বৰুৱা ঐশ্বৰ্য জীৱন বৰুৱাৰ কথা কৈ থাকিলেও উৰকি নপৰিব এওঁ বক্ৰপথেৰে চাকৰি লৈছিল এওঁৰ নামো বিপ্লৱ শৰ্মা আয়োগে প্ৰতিবেদনত উল্লেখ কৰিছিল তেওঁ এতিয়া নিলম্বিত হৈছে কিন্তু ঐশ্বৰ্য জীৱন বৰুৱাই নিজৰ কাৰ্যকালত কিমান কি কি যে দুৰ্নীতি কৰা নাছিল এতিয়া এটাটাকৈ পোহৰলৈ আহিছে একো একোটা চহীৰ বাবদ ধন সংগ্ৰহ কৰা বা তেনেধৰণৰ বহুকেইটা অভিযোগ মুঠতে দুই নম্বৰীকৈ চাকৰি পাইছে সেয়েহে দুই নম্বৰীয়ে কৰিব যেন তেনেধৰণৰ অভিযোগ এতিয়া শুনিবলৈ পোৱা গৈছে এইগৰাকী ঐশ্বৰ্য জীৱন বৰুৱাৰ কথা এতিয়া পোনপটীয়াকৈ সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাইও ক'বলৈ বাধ্য হৈছে ঐশ্বৰ্য জীৱন বৰুৱাই ডিব্ৰুগড়ত থকা সময়ছোৱাত যি অদ্ভুত আচৰণ কৰিছিল যি অহংকাৰত মত্ত হৈ বীৰত্ব প্ৰদৰ্শন কৰিছিল সেই ঘটনাই আজিও সকলোকে স্তম্ভিত কৰি ৰাখে আচুৰ কাৰ্যালয়ত গৈ মইমতালি প্ৰদৰ্শন কৰি স্মৃতিসৌধত গুৰিয়াই বীৰত্ব প্ৰদৰ্শন কৰিছিল এইগৰাকী ঐশ্বৰ্য জীৱন বৰুৱাই আচাৰ্য জীৱন বৰুৱা যিগৰাকী ডি এছ পি আজি ইয়াৰ পৰা যদি আমাৰ এই কণ্ঠ তেখেতৰ কাণলৈ পৰিছে আমি তেখেতক শুনাই দিব বিচাৰিছো আচাৰ্য জীৱন বৰুৱা যিগৰাকী ডি এছ পি হেডকোৱাৰ্টাৰ তেখেতে নিৰ্মমভাৱে প্ৰহাৰ কৰিছে ছাত্ৰ সন্থাৰ কৰ্মীক আমি কৈ দিব বিচাৰিছো এইগৰাকী আৰক্ষী বিষয়া ক'ত কিয় বিখ্যাত আমি বিচাৰ কৰি চাব বিচাৰিলো আৰু আমি গুহুৰত যেতিয়া মাৰিলো আচাৰ্য জীৱন বৰুৱা কোন হয় তেতিয়া আমি দেখিবলৈ পালো এ পি এছ চি কেলেংকাৰী বক্ৰপথেৰে আৰু সেই ঐশ্বৰ্য জীৱন বৰুৱা আজি নিলম্বিত এসময়ৰ বৃন্দাবন একালত পৰিচন ঠিক এওঁলোকৰ সৈতেও একেটাই হৈছে বক্ৰপথেৰে চাকৰি লৈ দাম্ভিকতাত মত্ত হৈ গুৰু গোহাঁই নমনা এওঁলোকৰ আচৰণে আজি বুজাই দিছে যে তোমালোকে সেই আচৰণ এটা সময়ত কৰিছিলা কিন্তু আজি তোমালোকৰ কি নিজৰ সেই অহংকাৰত মত্ত হৈ তোমালোকে যি যি কাণ্ড কাৰখানা কৰি থৈছা তাৰ আজি শুধৰণি কৰাৰ সময় সময়ে যেন সেইটোকে বুজাই দিছে সেয়েহে কোৱা হয় বিধিৰ বিধান কোনেও তলাব নোৱাৰে